Hello everyone, আপোনালোক সকলোকে স্বাগতম জনালো মোৰ অন্য এটা ভিডিঅলৈ আজি এই ভিডিঅটোৰ জৰিয়তে জানিব পাৰিব নিমা ডেংজংপাত অভিনয় কৰা অভিনেতা অভিনেত্ৰীসকলৰ চেলাৰি কিমান আৰু তেওঁলোকৰ বয়স কিমান নিমা ডেংজংপাত লিড কৰি আছে অক্ষয় কেলকাৰ সুৰভি দাস শৰ্মিলা ৰাজাৰাম সিন্দে উষা নাটকাৰ্ণী উষা নায়িক ফ্ৰেণ্ডছ আপোনালোকক জনাব বিচাৰিছোঁ কালার্স টিভিত নতুন সিরিয়ালসমূহৰ ভিতৰত নিমা ডেংজংপাই বৰ্তমান লিড কৰি আছে তেন্তে দেৰি নকৰি ভিডিঅটো আৰম্ভ কৰোঁ ভিডিঅটো ইমানেই আছিলে ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ ভিজিট কৰিছে এই চেনেলটোত আপোনালোকে ছাবস্ক্ৰাইব কৰিব